নমস্কাৰ সকলোকে মই আজি আপোনালোকক ভোকেল ৰেকৰ্ডিং এপছ এটাৰ বিষয়ে ক'বলৈ ওলাইছোঁ এপছটোৰ নাম হ'ল ডলবি অন আপোনালোকে প্লে ষ্টৰত গৈ ডলবি অন বুলি টাইপ কৰক অলৰেডি মোৰ তাত ডাউনলোড আছে জাষ্ট মই আপোনালোকৰ কাৰণে এপটো প্লে ষ্টৰত গৈ দেখুৱালোঁ যিসকলে গান গাই ভাল পায় গান গাব বিচাৰে বা ছ'চিয়েল মিডিয়া বা ৱেবছাইটত নিজৰ ভোকেলৰ ডেমো দিব বিচাৰে তেওঁলোকৰ কাৰণে ইনষ্টেণ্ট ৰেকৰ্ডিঙৰ সুবিধাজনক এপ হয় কাৰণ ইয়াতে অটোমেটিক্যালি নয়েজ ৰিডিউস হয় ইকুইলাইজ হৈ যায় সো কেনেকৈ কৰোঁ আজি দেখুৱাব বিচাৰিছো যাতে আপোনালোকৰ সুবিধা হয় অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ বৰ্তমান মই ডলবি অনত ৰেকৰ্ড কৰি আছোঁ মই যেটো ভয়েস ৰেকৰ্ডিং কৰিলোঁ সেই ভয়েসটো কিমানখিনি পৰ্যায়লৈ প্ৰসেস কৰিব পাৰি তাকে এবাৰ কৰি চাওকচোন প্ৰথমে মই মোৰ ভয়েসটো ইম্পৰ্ট কৰি লৈছোঁ শুনো আহকচোন কি গালো বা কি হ'ল কেনেকুৱা হ'ল ইয়াতে এটা কথা হৈছে যে মই যেহেতু গিটাৰ আৰু ভয়েস একেলগে ৰেকৰ্ড কৰিছিলোঁ তো গিটাৰখনৰ ভলিউমটো অলপ বাঢ়ি আছে ভয়েসতকৈ এই কাৰণে যে গিটাৰত হাই ফ্ৰিকুৱেন্সিটো অলপ বেছি লৈছে গিটাৰখনে সো হাইটো লোৱাৰ কাৰণে কি হৈছে মোৰ ভয়েসটো অলপ সোমাই আছে চাওঁচোন কিমানখিনিলে উলিয়াব পাৰি প্ৰথমে মই এটা ইকিউ লৈছোঁ লো কাট কৰিছোঁ লো কাট এই কাৰণে কৰিছোঁ যাতে কিছুমান অদৰকাৰী ফ্ৰিকুৱেন্সি যাতে নাহে তাক সাফা কৰিছোঁ অকণমান হাই মিডটো কমাইছোঁ হাই মিডটো তেনেকুৱা লাগিছে যেন অকণমান হাই মিডটো যেন মোৰ বাঢ়ি আছে বেছি যাৰ কাৰণে মোৰ ভয়েসটো সোমাই গৈছে অকণমান ভয়েসটো আহিছে আগতকৈ আচলতে মোৰ ইমান ভালো হোৱা নাই গোৱা তথাপিও এতিয়া আমি কোনখিনি জেগাত বেয়া ফ্ৰিকুৱেন্সি কিছুমান আছে সেইখিনি আমি সাফা কৰিবলৈ ট্ৰাই কৰিম
জেগাখিনিত অকণমান কাট কৰিম এইখিনি অকণমান বেয়া ফ্ৰিকুৱেঞ্চি আহি আছে হাই মিডোটো সামথিং তেনেকে ওকে এই জেগাখিনিত পাইছোঁ আগতকৈ চাফা হৈ আহিছে এবাৰ বাইপাছ কৰি শুনোচোন কেনেকুৱা পাওঁ বাইপাছ মানে গোটেই প্লাগিনখিনি অফ কৰি পেলাই শুনি চাওঁ এতিয়া আকৌ অন কৰি শুনি চাওঁ ডিফাৰেণ্টটো গম পাইছেনে ইয়াৰে হাইষ্ট অকণ গীটাৰৰ যোনখিনি পাৰ্ট অলপ বাঢ়ি আছিলে সেইখিনি অকণমান কমিছে আৰু ভইচটো অকণমান চাফা হৈছে আগতকৈ যিমানটো পৰ্যায়লৈ পাৰোঁ আমি সিমানখিনিলে কৰিম একেবাৰেতো সম্পূৰ্ণ বহুতখিনি কৰিব পৰা নাযায় যিহেতু এইটো এটা এপছ হয় আৰু গীটাৰ আৰু ভকেল সাধাৰণতে দুটা ছেপাৰেটলি ৰেকৰ্ডিং কৰিলে বেছি ভাল হয় কিন্তু আমি যিহেতু এটা এপছত আমি কৰিছোঁ কিমান সুবিধা অনুযায়ী আমি কৰিব পাৰোঁ সেইটো হিচাপত আমি কৰিছিলোঁ গতিকে তাতেই সেই ছিগনেলটোতে আমি কিমান শুনিব পৰাকৈ আনিব পাৰোঁ শুনিব পৰা পৰ্যায় কৰিব পাৰোঁ বহুতখিনি আহিছে আপোনালোকে অলপ ধৰিব পাৰিছে চাগে এতিয়া মই ইয়াতে এটা কম্প্ৰেছৰ লগাম ধৰিব পাৰিছে নিশ্চয় কিমানখিনি আহিছে এতিয়া ইয়াত DSR এটা লগাই চাওঁ কিমানখিনি DSRে সেই হাৰ্চনেছখিনি যোনখিনি কিছুমান জেগাত বেছি হাই ফ্ৰিকুৱেঞ্চি লৈ আছে সেইখিনি কিমান ৰিডিউচ কৰিব পাৰে DSRটোৱে লগাই চাওঁচোন কেনেকুৱা হয় অলপ এতিয়া বাইপাছ কৰি পেলাই শুনি চাওঁ আগতকৈ বহুতখিনি ব্ৰাইটনেছ আহিছে আৰু যোনখিনি জেগাত ভকেল শুনা নুশুনা নিচিনা হৈ আছিলে সেই জেগাখিনিও লেভেলটো বাঢ়িছে গেইন লেভেলটো বাঢ়িছে আৰু গীটাৰৰ অলপমান হাই পাৰ্ট যোনখিনি আছিলে যোনখিনি হাই ফ্ৰিকুৱেঞ্চি আছিলে সেইখিনিও ৰিডিউচ হৈছে হাই ফ্ৰিকুৱেঞ্চিখিনি কমিছে মানে গতিকে যিমানখিনি পাৰি সিমানখিনিলৈ কৰিছোঁ আৰু মোৰ এনেকুৱা লাগিছে যে ইয়াতকৈ আৰু বেছি কৰিব নোৱাৰি বা ইয়াতকৈ বেছি কৰিব নালাগে
এইখিনিয়ে যথেষ্ট তাৰমানে এইটো যোনটো ছিগনেলটো মই পাইছোঁ আচলতে চ'ৰ্চটো ভাল হ'ব লাগে এইটো মেটাৰ কৰে যোনটো চ'ৰ্চ মই লৈছোঁ বা যোনটো চ'ৰ্চ আছে মোৰ তাতে সেইটো হিচাপত এই যোনখিনি প্ৰচেছ কৰিছোঁ সেই প্ৰচেছখিনি ঠিকেই আছে ইমানখিনিলৈ যাব পাৰি ইমানখিনিলৈ কৰিব পাৰি আজিলৈ ভিডিঅ'টো ইমানেই আছিলে শেষত মই ভিডিঅ'টোৰ সৈতে প্ৰচেছ কৰা অডিঅ'টো এড কৰি দিছোঁ ধন্যবাদ তোমাৰ মৰমে